ডাঙৰ খবৰ, হিংসাত্মক ঘটনাত জ্বলিছে পশ্চিমবংগ। পশ্চিমবংগত এতিয়া চাৰিওফালে কেৱল মাত্ৰ আৰ্তনাদ। পশ্চিমবংগত ব্যাপক নিৰ্বাচনী হিংসা, আমি পুনৰ জনাইছো, পশ্চিমবংগত ব্যাপক নিৰ্বাচনী হিংসা। মমতা বেনাৰ্জীৰ পশ্চিমবংগত এতিয়া চাৰিওফালে কেৱল আৰ্তনাদ, চাৰিওফালে কেৱল হিংসা, মাৰপিট, গুলীয়াগুলীৰ ঘটনা। এই মুহূৰ্তৰ ডাঙৰ খবৰ, পশ্চিমবংগ জ্বলিছে নিৰ্বাচনী হিংসাত, জ্বলিছে পশ্চিমবংগ। মমতাৰ ৰাজ্যত প্ৰাণ দিলে ইজনৰ পাছত সিজন লোকে, এই মুহূৰ্তৰ ডাঙৰ খবৰ, ইজনৰ পাছত সিজন লোকে প্ৰাণ দিছে। পঞ্চায়ত নিৰ্বাচনক লৈ জ্বলিছে বংগ, পঞ্চায়ত নিৰ্বাচনক লৈ বংগ জ্বলিছে। ইজনৰ পাছত সিজনে প্ৰাণ দিবলগীয়া হৈছে। হিংসাত্মক ঘটনা দেখিও নিমাত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, ইটোৰ পাছত সিটো ঘটনা হৈছে, কিন্তু নিমাত নিস্তব্ধ মমতা বেনাৰ্জী। নিৰ্বাচন কেন্দ্ৰিক হিংসাত 18 লোকে প্ৰাণ দিছে। মমতাক নাকি লগাবলৈ বিজেপিয়ে দাবী কৰিছে দুটা বিশেষ ধাৰাৰ দাবী কৰিছে, 355 আৰু 356 লগাবলৈ বিজেপিৰ দাবী, 355 আৰু 356 লগাবলৈ বিজেপিৰ দাবী। পশ্চিমবংগত ৰাষ্ট্ৰপতি শাসন চলাবলৈ দাবী কৰিছে বিজেপিয়ে, ৰাষ্ট্ৰপতি শাসন দাবী কৰিছে বিজেপিয়ে, দাবী কৰিছে পশ্চিমবংগত ৰাষ্ট্ৰপতি শাসন, পশ্চিমবংগত নিৰপেক্ষ নিৰ্বাচন হোৱাৰ দাবী। সেয়ে ৰাষ্ট্ৰপতি শাসনৰ দাবী কৰিলে বিজেপিয়ে, বিজেপিৰ দাবী পশ্চিমবংগত হওক ৰাষ্ট্ৰপতি শাসন। শনিবাৰে পঞ্চায়ত নিৰ্বাচনক কেন্দ্ৰ কৰি জ্বলি উঠিছিল পশ্চিমবংগ। চৌদিশে হিংসা, বেলট বাকচ উঠাই লৈ আহিছিল, বেলট পেপাৰ চেদেলি ভেদেলি কৰি ভোট কেন্দ্ৰৰ সন্মুখত পেলাই দিছিল দুৰ্বৃত্তই, গুলীচালনাৰ ঘটনা আহিছিল, কেইবাজনো লোকে প্ৰাণ দিছে, ইতিমধ্যে বহু লোকে অসমলৈ পলায়ন কৰিবলৈ বাধ্য হৈছে। অৰ্থাৎ পশ্চিমবংগ এতিয়া জ্বলিছে, পশ্চিমবংগৰ চুকে কোণে এতিয়া কেৱল হিংসা, এতিয়া কেৱল হিংসা। আমি পুনৰ কৈছোঁ, নিৰ্বাচন কেন্দ্ৰিক হিংসাত 18 লোকে প্ৰাণ হেৰুৱালে। পঞ্চায়ত নিৰ্বাচনটোক কেন্দ্ৰ কৰি 18 লোকে প্ৰাণ হেৰুৱালে পশ্চিমবংগত। ইমানখিনি হৈ যোৱাৰ পাছতো কিন্তু নিস্তব্ধ হৈ আছে নিমাতী কইনাৰ ভাও ধৰি আছে মমতা বেনাৰ্জীয়ে। অগ্নিকন্যা বুলি তেওঁ নিজকে জাহিৰ কৰে, তেওঁ নিজকে অগ্নিকন্যা বুলি জাহিৰ কৰি ভাল পায়, কিন্তু সেইগৰাকী অগ্নিকন্যাৰ এতিয়া কিন্তু মুখৰ মাত নাই, তেওঁ এটা শব্দ কোৱা নাই। 18 লোকৰ প্ৰাণহানি হ'ল, 18 লোকে নিৰ্বাচন কেন্দ্ৰিক হিংসাত প্ৰাণ দিবলগীয়া হ'ল, কিন্তু নিমাও মাও হৈ আছে মমতা বেনাৰ্জীৰ সেই মন্ত্ৰী পৰিষদ, তেওঁলোকৰ মুখৰ এটাও মাত নাই। পশ্চিমবংগত ৰাষ্ট্ৰপতি শাসন চলাবলৈ দাবী কৰিছে বিজেপিয়ে, এই মুহূৰ্তৰ ডাঙৰ খবৰ, পশ্চিমবংগত ৰাষ্ট্ৰপতি শাসন চলাবলৈ দাবী কৰিছে বিজেপিয়ে, ৰাষ্ট্ৰপতি শাসনৰ দাবী বিজেপিৰ। শনিবাৰে পঞ্চায়ত নিৰ্বাচনক কেন্দ্ৰ কৰি জ্বলি উঠিছিল পশ্চিমবংগ, এতিয়ালৈকে এটা শব্দও প্ৰকাশ কৰা নাই মমতা বেনাৰ্জীয়ে। পঞ্চায়ত নিৰ্বাচনক লৈ জ্বলিছে বংগ, হিংসাত্মক ঘটনা দেখিও নিমাত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, 18 লোকে প্ৰাণ দিলে। ভোটগ্ৰহণ কেন্দ্ৰত ব্যাপক হিংসা, আমি দৃশ্যাংক দেখুৱাইছোঁ, কেতবোৰ দৃশ্যাংক বন্দী হৈছে, সেই দৃশ্যাংক আমি দেখুৱাইছোঁ। এইটো ভোট কেন্দ্ৰৰ ভিতৰৰ দৃশ্য, বেলট বাকচ উঠাই লৈ যোৱা হ'ল, বেলট পেপাৰ চেদেলি ভেদেলি কৰি পেলোৱা হ'ল, লণ্ড বন্ধ কৰি পেলোৱা হ'ল ভোটগ্ৰহণ কেন্দ্ৰটো, চাৰিওফালে কেৱল হিংসা, গুলীয়াগুলীৰ ঘটনা, মাৰপিটৰ ঘটনা, ব্যাপক নিৰ্বাচনী হিংসা। বহু লোকে পলাই আহিবলৈ বাধ্য হৈছে, বহু লোক পলাই আহিলে ইতিমধ্যে অসমলৈ, আমি দৃশ্যাংক দেখুৱাইছোঁ। বিজেপিয়ে এতিয়া পশ্চিমবংগত ৰাষ্ট্ৰপতি শাসনৰ দাবী কৰিছে, এই মুহূৰ্তৰ বিগ ব্ৰেকিং, ডাঙৰ খবৰ। দৃশ্যবন্দী হৈছে, চাওক ব্যাপক নিৰ্বাচনী হিংসা, এয়া মাত্ৰ কেৱল উদাহৰণ, চৌদিশে এনে পৰিৱেশ এতিয়া বিৰাজ কৰিছে, দেখুৱাইছো দৃশ্যাংক, হতাহতি, মাৰপিটৰ দৃশ্য, পশ্চিমবংগৰ দৃশ্য, চাৰিওফালে কেৱল যে মৃত্যুৰ কিৰণী, আৰ্তনাদ। আমি দেখুৱাইছো দৃশ্যাংক, পশ্চিমবংগৰ দৃশ্য, পশ্চিমবংগৰ দৃশ্যাংক আমি দেখুৱাইছো। পশ্চিমবংগত ব্যাপক নিৰ্বাচনী হিংসা,
নামে পুলিশ দেখাইছো বেলত ডাকসর দৃশ্য বেলত পেপার আর বেলত ডাকসর দৃশ্য আমি দেখাইছো দৃশ্যাঙ্ক সব বেলত পেপার বাহিরলে উলিয়াই লৈ অনা হল বেলত ডাকস বাহির ভোট গ্রহণ কেন্দ্র চোতালত বেলত ডাকস বেলত পেপার ফেদেলি ভেদেলি করে পেলা হল আমি দৃশ্যাঙ্ক দেখাইছো চারিওফালে কেবল হিংসা মারপিটের ঘটনা গুলিয়া গুলির ঘটনা ইতিমধ্যে 18 জন লোকে প্রাণ দিছে এতিয়ালৈকে কিন্তু নিমাত নিমাতী কইনার ভাবত মমতা বেনার্জী একটা শব্দ উচ্চারণ করা নাই রাজ্যের লোক আহি আশ্রয় লৈছে এই অসমত মৃত্যু খবর দিছে 18 জন লোকে চারিওফালে আর্তনাদ একটা শব্দও কিন্তু নিগড়ি অহা নাই মমতা বেনার্জীর মুখে দৃশ্যাঙ্ক দেখাইছো মুখেরে কোয়া কথা নহয় ছবিয়ে কৈছে ভিজুয়েলে কৈছে চাওক ভোট গ্রহণ কেন্দ্রের ভিতরের দৃশ্য আনফালে দেখাইছো ভোট গ্রহণ কেন্দ্রের বাহিরের দৃশ্যাঙ্ক চারিওফালে এনে পরিস্থিতি এতিয়া বিরাজ করেছে ভয়াবহ দৃশ্য কিমান ভয়াবহ দৃশ্যাঙ্ক চাওক পঞ্চায়েত নির্বাচনক কেন্দ্র করে পশ্চিমবঙ্গত কি হয়েছে কি ভয়ানক পরিস্থিতির সৃষ্টি হয়েছে সাধারণ লোকের জীবনলৈ বারে বারে আহিছে ভাবুকি হাতে হাতে লাঠি লৈ এজাক উন্মাদ লোক তেওঁলোকে আক্রমণ করবলৈ গৈছে আক্রমণ প্রত্যাক্রমণ পশ্চিমবঙ্গের চৌদিকে এতিয়া কেবল মাত্র আর্তনাদ আমি নিঃসংকটে কৈছোঁ